মাজুলীর কলামুয়াত ভয়ঙ্কর অগ্নিকাণ্ড, নিমিষতে এটা পরিয়ালৰ পাকগৃহ সম্পত্তি জুইত জাহ গল। আজি পুৱা প্রায় 7 বজাত সংঘটিত এক ভয়ঙ্কর অগ্নিকাণ্ডই মাজুলীর এটি পরিয়ালৰ জীৱনলৈ নিমিষতে অন্ধকার নমাই আনিলে। ঘটনা অনুসৰি মাজুলী জিলাৰ গড়মূৰ থানাৰ অন্তৰ্গত পকাজৰা গাঁও পঞ্চায়তৰ মাজুলী কোলামুৱাৰ বিজয়লাল বেগুৰ পুত্ৰ মোহন বেগুৰ ঘৰত অকস্মাতে সংঘটিত হোৱা অগ্নিকাণ্ডই পৰিয়ালটোৰ বাসগৃহৰ লগতে সকলো সা সম্পত্তি আৰু বহু নথি পত্ৰ চকুৰ আগতে পুৰি নিঃশেষ হোৱা হৃদয় বিদাৰক দৃশ্যই সকলোৰে অন্তৰত আঘাত হানিছে। আজি নিচেই পুৱাতে পৰিয়ালৰ সদস্যসকলে পথাৰলৈ গৈ কৃষি কৰ্মত ব্যস্ত থকাৰ সময়তে সংঘটিত অগ্নিকাণ্ডটোৰ জুইৰ প্ৰকোপ ইমানেই ভয়ংকৰ আছিল যে অতি কম সময়ৰ ভিতৰতে পৰিয়ালটোৰ বাসোপযোগী 3টাকৈ ঘৰ আৰু প্ৰায় 10 লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হয়। পৰিতাপৰ কথা এই যে ঘটনা সংঘটিত হোৱা স্থানৰ পৰা অগ্নি নিৰ্বাপন বিভাগৰ কেন্দ্ৰটো একেবাৰে ওচৰতে থকাৰ পাছতো গাঁওবাসীয়ে জৰুৰীভাৱে ঘটনাৰ খবৰ দিছিল যদিও যাতায়াতৰ ক্ষেত্ৰত অতিকৈ পিছপৰা অঞ্চলটোৰ বাট পথ বাৰিষাৰ বাবে বোকাময় হৈ থকাৰ উপৰিও অঞ্চলটোলৈ যোৱা এটা ৰাস্তাৰ এটা অংশত এখন নিৰ্মীয়মান পকী দলং সম্পূৰ্ণ হৈ নুঠাৰ ফলত পৰিয়ালটোক জুইৰ কবলৰ পৰা অগ্নি নিৰ্বাপন বাহিনীয়ে উদ্ধাৰ কৰিবলৈ যাব নোৱাৰিলে। হঠাতে লগা লেলিহান জুয়ে মিচিং জনবসতিপূৰ্ণ অঞ্চলটোৰ প্ৰায় ওচৰা ওচৰিকৈ থকা বাকী পৰিয়ালসমূহৰ বাসগৃহলৈ জুইৰ শিখা বিয়পি যোৱাৰ ক্ষেত্ৰত গাঁওবাসীয়ে যিয়ে যেনেকৈ পাৰে হাতে হাতে পানী বোকা ছটিয়াই ভয়ংকৰ জুইকুৰা নুমুৱাবলৈ সহায় কৰেহি যদিও মোহন বেগুৰ ঘৰৰ লগতে তেওঁৰ কোনো সা সম্পত্তি ৰক্ষা কৰিব নোৱাৰি গাঁওবাসী শোকাহত হৈ পৰিছে। জুয়ে সৰ্বস্ৰান্ত কৰা দুৰ্ভগীয়া পৰিয়ালটোৰ সকলো সম্পত্তিৰ ক্ষয়ক্ষতিৰ বুজ লৈ চৰকাৰে তৎপরতায় পরিয়ালটিল এককালীন সাহায্য প্রদান করবলে স্থানীয় গাঁওবাসী আহ্বান জানাইছে। সো আজির এই জুইর সূত্রপাত একচুয়ালি এতালেকে আমি কব পৰা নাই কোনটো কেনেকে আরম্ভ হয়েছে। আমি কারণ গোটেই গাঁওখন এই কেইদিনত বহিরুয়াত ব্যস্ত, সবই পথার বোকা দিয়ে আসলে, কিন্তু হঠাৎ আমি ওপর দিয়ে চালো তারমানে একটা কলা ধোয়ারে তারমানে গোটেই গাঁওখানক সানি ধরলে। এই কারণে আমি ততাতয়াক পথারপা দৌড়ি আহি দেখিছো যে এটা পরিয়ালর ঘর সম্পূর্ণভাবে ভস্মভূত হয়েছে। আর জানি এই ঘরটা আসলে মন পেগু নামৰ এজন ব্যক্তির ঘর আসলে। এই গোটেই ঘরক্ষণ সম্পূর্ণরূপে জুইত যা গৈ ভস্মীভূত হয়েছে, আর ঘরের ভিতর যি সা সম্পত্তি এটুকুরা যি বস্তু আসলে সকলো জুইত যা গৈছে। আৰু আমি বিশেষ পাছত আমি গম পালোঁ যে যিসকল ব্যক্তিৰ যিটো ডকুমেণ্টছ আছিলে, জীৱনৰ এক মূল্যৱান সম্পত্তি চাৰ্টিফিকেট, জীৱনৰ এটা চাৰ্টিফিকেট, সেই সকলোবিলাকৰ এটা জুইত ভস্মীভূত হৈছে। আৰু এটা টিভি গৈছে বুলি কৈছে, আৰু গোটেই পিন্ধা কাপোৰ আহ সৰঞ্জাম যত যি আছিলে কোৱা ৰেচন পাতি পৰ্যন্ত জুইত ভস্মীভূত হৈছে। জানিব পৰা মতে আমি 10 লক্ষাধিক এক এটা সম্পত্তিৰ এটা লোকচান হৈছে, কাৰণ ইহঁতৰ এটা নাৰীসকলৰ এটা সোণৰ এটা অলংকাৰো আছিলে তাতেই বাক্সৰ ভিতৰত, যি আছিলে এই সকলোবিলাক জুইত ভস্মীভূত হৈছে। আৰু জুইৰ সূত্ৰপাতটো বিশেষ আমি সম্পূৰ্ণভাৱে ক'ব পৰা নাই যিহেতু ঘৰত মানুহ এই অৱস্থাত নাছিলে, কিন্তু ওচৰ চুবুৰীয়া মানুহে দেখি জুইটো নুমাবলৈ চেষ্টা কৰিছিল যদিও সম্পূৰ্ণভাৱে ওপৰত জুয়ে চানি ধৰিলে, তাৰ ফলত আমি ঘৰটো নুমাব পৰা নগ'ল। আৰু ৰাস্তা সম্পূৰ্ণ আমাৰ এইটো দলঙৰ কিছু বিজুতি, কাৰণ এই দলং এটা কহাৰডুবিটো কোলামুৱা এটা নতুনকৈ গ্ৰামপথ এটা নিৰ্মাণ কৰি আছে, সেইটোৱে বহুত এমাহীভাৱে দলংখন নিৰ্মাণ হোৱাৰ কাৰণে আজি পৰ্যন্ত আজি 2 বছৰ হৈ গৈছে দলং সম্পূৰ্ণ হ'ব পৰা নাই। তাৰ ফলত আমাৰ ৰাস্তাৰ এটা দুৰ্যোগৰ ফলত পাৱাৰ পিকেট আহিব পৰা নাই। সেই মতে আমি পায়ার পিকেটকো মাতিব নোৱাৰিলো, সম্পূৰ্ণভাৱে আজি গোটেই সম্পত্তি যা গৈছে। আৰু আমি ইয়াতে ৰাইজ হৈ আমি অনুৰোধ কৰিছোঁ ইয়াত দুৰ্যোগ ব্যৱস্থাপনা যিটো মাজুলী প্ৰশাসনৰ যিটো দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা সেই পৰিয়ালটো যদি কিছু আহাৰ্য আজিৰ দিনটো যদি প্ৰদান কৰে এই পৰিয়ালটোৰ কাৰণে বহুত এটা উপকৃত হ'ব, কাৰণ ইহঁতৰ এটা পিন্ধিবলৈ এটা কাপোৰ নাই, খাবলৈ এমুঠি অন্ন নাই, বাচন নাই, বৰ্তন নাই, শুবলৈ এটা ঘৰ নাই। আজি আমি ৰাইজে টিংপাত বুটলি মেলি ধি পাৰে আমি ঘৰ এটা বনাই দিয়াৰ এটা চেষ্টা কৰিছোঁ, কিন্তু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা আজিৰ দিনটোতে প্ৰশাসন দিশৰ পৰা আহি সেই ঘৰখনক যদি অলপ যদি সহায় কৰে ঘৰখন বহুত উপকৃত হ'ব বুলি মই আশা কৰোঁ। ইমানকে কৈ মই আৰম্ভ মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ প্ৰতিবেদন, টাইম নাইন অসম।